নমস্কাৰ ডিজিটেল লাইভলৈ অস্মিতাই সকলোকে জনাইছোঁ স্বাগতম এটা বিশেষ পৌষ্ট আহি পৰিছে আমাৰ হাতত যে শৃংখল চলিহাই যুদ্ধ কৰিবলৈ বিচাৰি আছে শৃংখল চলিহাই যুদ্ধ ঘোষণা কৰিছে গতিকে এইবাৰ যুদ্ধখন অকল শৃংখল চলিহাৰ লগত হ'ব লগতে শৃংখল চলিহাক দিন বাৰ তাৰিখ ফিক্স কৰিবলৈ লগতে ডাইৰেক্ট মুখামুখি যুদ্ধ কৰিবলৈ সাজু হ'বলৈ কৈছে শৃংখল চলিহা আমি জনাই আছোঁ প্ৰত্যেকগৰাকী দৰ্শকক এই মুহূৰ্তৰ এই ডিজিটেল লাইভ যোগে শৃংখল চলিহাৰ বিৰুদ্ধে এতিয়া আহি পৰিছে এগৰাকী যুৱতীৰ এক মন্তব্য এটা ছ'চিয়েল মিডিয়া যোগে প'ষ্ট কৰা এটা সামাজিক মাধ্যমৰ পোষ্ট যিটো প'ষ্টত অপেন চেলেঞ্জ কৰিলে শৃংখল চলিহা শৃংখল চলিহাক অপেন চেলেঞ্জ কৰি ক'লে যে যুদ্ধ ঘোষণা কৰিছে শৃংখল চলিহাই এইবাৰ যুদ্ধখন কেৱল হ'ব শৃংখল চলিহাৰ লগত শৃংখল চলিহাক সেই যুদ্ধখনৰ বাবে দিন বাৰ তাৰিখ সকলো ফিক্স কৰি ডাইৰেক্ট মুখামুখি হ'বলৈ সাজু হ'বলৈ এবাৰ হুংকাৰ দিছে এগৰাকী মহিলাই কেৱল সেয়াই নহয় শৃংখল চলিহাক কৈছে যে তেওঁক হেনো গৰু পিতন দিব লাগে কেৱল এয়াই নহয় শৃংখল চলিহাক ইয়াৰোপৰি কৈছে যে ক'ত ইমান সাহস পালে শৃংখল চলিহাই শৃংখল চলিহাক শুদাই নেৰু বুলিও কৈছে লগতে অসম পুলিচক চৌব্বিছ ঘণ্টা সময় বান্ধি দিছে যদিহে শৃংখল চলি চলিহাক এৰেষ্ট নকৰে তেন্তে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু থাকক বুলি কৈছে কোন এগৰাকী যুৱতী কোনগৰাকী যুৱতীয়ে আপ এণ্ড চেলেঞ্জ কৰিছে লগতে অশালীন মন্তব্য কৰিছে শৃংখল চলিহাৰ বিৰুদ্ধে আমি সম্পূৰ্ণ পষ্টটো দেখাম কোনগৰাকী মহিলাই কৰিছেনে মন্তব্য লগতে এই মুহূৰ্তত প্ৰত্যেকগৰাকী দৰ্শকৰ বাবে এই খবৰটোৰ সন্দৰ্ভত সবিশেষ সবিস্তাৰে লৈ আহিছো প্ৰত্যেকগৰাকী দৰ্শকৰ বাবে শৃংখল চলিহা ময়ো গৰীয়া মুছলমান মুছলমান ছোৱালী হয় শৃংখল চলিহাক স্বৰ সুধাম বুলি কলে এগৰাকী মহিলাই এগৰাকী যুৱতীয়ে লগতে কৈছে দম থাকিলে নামনি অসমত আহি দাদাগিৰিকৰ ইয়াৰোপৰি আৰু অশালীন মন্তব্য তই সম্বোধন কৰি শৃংখল চলিহাক কৰিলে সমালোচনা কেৱল সেয়াই নহয় অসম পুলিচক কৈছে সেইগৰাকী যুৱতীয়ে যে অনতিপলমে ভণ্ড বৃশংখল চলিহাক এৰেষ্ট নকৰিলে পৰিৱেশ বেয়া হ'ব শৃংখল চলিহাৰ নামৰ আগত বৃশংখল শব্দটো ব্যৱহাৰ কৰিলে যুৱতীগৰাকীয়ে ইয়াৰোপৰি তেওঁ কৈছে যে শিৱসাগৰত থকা এজন যে দৰিদ্ৰ মুছলিমৰ গাত হাত দিয়া নহয় তাৰ পিছৰ পৰ্যায় হাত দিয়া হয় তাৰ পিছৰ পৰ্যায় যি পৰিৱেশ হ'ব তাৰ বাবে জগৰীয়া হ'ব শৃংখল চলিহা শৃংখল চলিহাই যুদ্ধ ঘোষণা কৰিছে এইবাৰ যুদ্ধখন হ'ব শৃংখল চলিহাৰ লগত লগতে কৈছে দিন বাৰ তাৰিখ ফিক্স কৰিব লাগে আৰু মোৰ লগত মুখামুখি কৰি যুদ্ধ কৰিব লাগে অসম পুলিচকো চৌব্বিছ ঘণ্টা সময় দিছে যদিহে এৰেষ্ট নকৰে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু থাকক বুলি কৈছে যুৱতীগৰাকীয়ে আমি সম্পূৰ্ণ প'ষ্টটো দেখাই আছোঁ আচলতে এই প'ষ্টটো আমি সম্পূৰ্ণ যুৱতীগৰাকীৰ ভাষাৰে বা তেওঁ যিসমূহ শব্দ ব্যৱহাৰ কৰিছে সেই ব্যৱহাৰ কৰা শব্দসমূহ আমি এই মুহূৰ্তত প্ৰকাশ কৰিব নোৱাৰিম কিন্তু আমি দেখাই আছোঁ স্ক্ৰীণত মহ মহিলাগৰাকী ক্ষমা কৰিব যুৱতীগৰাকী যুৱতীগৰাকীয়ে যি ধৰণৰ কিছুমান সস্তীয়া মন্তব্য কৰিছে কিছুমান অশালীন মন্তব্য কৰিছে সেই মন্তব্যসমূহ আমি সাংবি সাংবাদিক সংবাদ মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিব নোৱাৰিম কিন্তু আমি বাৰে বাৰে কৈছোঁ আমি আমাৰ কাষৰ প্লেটত আমাৰ প্লেটত দেখা থকা হৈছে আমি স্ক্ৰীণশ্বট দেখাই আছোঁ যুৱতীগৰাকীয়ে সামাজিক মাধ্যমত কি প'ষ্ট কৰিছিলে শৃংখল চলিহাৰ বিৰুদ্ধে অতি বিস্ফোৰক কিছুমান সস্তীয়া শব্দ ব্যৱহাৰ কৰিছে যিবোৰ শব্দ আমি প্ৰকাশ কৰিবলৈ ব্যৰ্থ হৈ পৰিছোঁ গতিকে আমি বাৰে বাৰে কৈছোঁ যে যুৱতীগৰাকীৰ প'ষ্টটো পঢ়িব চেষ্টা কৰক যুৱতীগৰাকীয়ে য'ত লিখিছে অতি সস্তীয়া অশালীন শব্দৰে কিছুমান বাক্য যিবোৰ বাক্যত আছে অতি অতি ধৰণৰ অশালীন মন্তব্য কিছুমান অসন্মান মন্তব্য কৰা হৈছে যিসমূহ মন্তব্য লৈ সামাজিক মাধ্যমতে লাগিছে হাহাকাৰ তুলপাৰ সৃষ্টি হৈছে লগতে শৃংখল চলিহাক অভিহিত কৰিছে বৃশংখল চলিহা বুলি ভমদ বৃশংখল চলিহা নামেৰে নামাকৰণ কৰিছে শৃংখল চলিহা ইয়াৰোপৰি শৃংখল চলিহাক যুদ্ধ কৰিবলৈ ডেট বাৰ তাৰিখ এইবোৰ সকলোখিনি ফিক্স কৰিবলৈ কৈছে ডাইৰেক্ট মুখামুখি যুদ্ধ কৰিবলৈ কৈছে লগতে কৈছে উজনি অসমত নহয় নামনি অসমত আহি দাদাগিৰি কৰি দেখাবলৈ কৈছে তাৰপিছতে তেওঁক স্বৰ সোধাম বুলিও কৈছে সম্পূৰ্ণ ক্লিপটো যদি আমি সুবিধা হয় ফুল ফোনে দেখাব চেষ্টা কৰিছোঁ প্ৰত্যেকগৰাকী দৰ্শকে ভালদৰে প্ৰত্যক্ষ কৰক ভালদৰে চাওক কোনগৰাকী যুৱতীয়ে এই ধৰণে প'ষ্ট কৰিছে আৰু এই প'ষ্টৰ পিছতে এতিয়া হাহাকাৰ হৈছে সামাজিক মাধ্যমত সকলোৰে ফোনে ফোনে সকলোৰে সকলোৱে প'ষ্ট কৰিছে যুৱতীগৰাকীয়ে এই ভিডিঅ'টো বা এই প'ষ্টটো শ্বেয়াৰ কৰিছে শৃংখল চলিহাক অশালীন মন্তব্য কৰিছে এগৰাকী যুৱতীয়ে আৰু ইয়াৰ পাছতেই এতিয়া সামাজিক মাধ্যমত মাথোঁ চৰ্চা এই যুৱতীগৰাকীৰ কথাৰে আমি পুনৰ ফুল স্ক্ৰীণৰ মাধ্যমত দেখাব চেষ্টা কৰিছোঁ সেই বিশেষ বস্তু